মহানগৰীত পুনৰ লোমহৰক হত্যাকাণ্ড সার্ভেত বৃদ্ধ দম্পতীক হত্যা কৰা হল আৰু ডকাইতে এই হত্যাকাণ্ড সংঘটিত কৰা সন্দে নিশা সংঘটিত হৈছে এই ঘটনা। ননী গোপাল বৰুৱা আৰু পত্নী মীনা বৰুৱাক হত্যা দুৰ্বৃত্তৰ। ননী গোপাল বৰুৱাৰ বয়স প্ৰায় 86 বছৰ আৰু পত্নীৰ বয়স 67 বছৰ বুলি জানিব পৰা গৈছে। কৰ্মসূত্ৰে পুত্ৰ আৰু কন্যা থাকে বহিৰাজ্যত, এগৰাকী থাকে বাংগালোৰত আৰু এগৰাকী থাকে মুম্বাইত। আৰক্ষীৰ দল উপস্থিত আৰম্ভ কৰিছে তদন্ত আৰু এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্য অব্যাহত আছে মহানগৰীত। ঘৰত কোনো নথকাৰ সুযোগত বৃদ্ধ দম্পতীক আক্ৰমণৰ লক্ষ্য কৰি লয় দুৰ্বৃত্তই। আমি এক্সক্লুচিভ ভিজুৱেলছ লাভ কৰিবলৈ সক্ষম হৈছোঁ, সেই ভিজুৱেলছ দেখুৱাই আছোঁ। মহানগৰীত সার্ভেত লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হ'ল। ডকাইতে এই হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে। নিশা সংঘটিত হৈছে এই ঘটনা। ননী গোপাল বৰুৱা আৰু পত্নী মীনা বৰুৱাক হত্যা দুৰ্বৃত্তৰ। ননী গোপাল বৰুৱাৰ বয়স প্ৰায় 86 বছৰ আৰু পত্নীৰ বয়স 67 বছৰ বুলি জানিব পৰা গৈছে। কৰ্মসূত্ৰে পুত্ৰ আৰু কন্যা বহিৰাজ্যত থাকে। ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি ডকাইতে এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্য অব্যাহত আছে মহানগৰীত। মহানগৰীত দেখিবলৈ পোৱা গৈছে প্ৰায়ে এই লোমহৰ্ষক ঘটনা সংঘটিত হৈ আছে। গড়চুকৰ বৰাগাঁৱত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ স্মৃতি মাৰ নৌ যাওঁতে আন এক লোমহৰ্ষক ঘটনা সংঘটিত হৈছে এইখন মহানগৰীত আৰু এইবাৰ স্থান হৈছে সার্ভে। মহানগৰীত সার্ভেত বৃদ্ধ দম্পতীক হত্যা কৰিছে দুৰ্বৃত্তই। ডকাইতে এই হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে ননী গোপাল বৰুৱা, তেখেতৰ বয়স প্ৰায় 86 বছৰ, আৰু পত্নী মীনা বৰুৱা, তেখেতৰ বয়স 67 বছৰ বুলি জানিব পৰা গৈছে। কৰ্মসূত্ৰে পুত্ৰ আৰু কন্যা বহিৰাজ্যত থাকে। ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি ডকাইতে এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে। এক্সক্লুচিভ ভিজুৱেলছ আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ শেহতীয়াকৈ। এই দৃশ্যাৱলী দেখুৱাই আছোঁ। ননী গোপাল বৰুৱা আৰু পত্নীৰ নাম হৈছে মীনা বৰুৱা। লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে মহানগৰীত। সার্ভেত এইবাৰ এই লোমহৰ্ষক ঘটনা সংঘটিত হৈছে। আন্তিমা হত্যাকাণ্ডৰ যি লোমহৰ্ষক স্মৃতি, সেই স্মৃতি মাৰ নৌ যাওঁতে আন এক লোমহৰ্ষক ঘটনা সংঘটিত হৈছে এইখন মহানগৰীত আৰু এইবাৰ স্থান হৈছে সার্ভে। আৰক্ষীৰ দল গৈ উপস্থিত হৈছে ঘটনাস্থলীত আৰু এয়া শেহতীয়া দৃশ্যাৱলী দেখুৱাই আছোঁ। লোমহৰ্ষক এই হত্যাকাণ্ডৰ ঘটনা এতিয়া সকলোকে হতচকিত কৰি তুলিছে। আন্তিমা হত্যাকাণ্ডৰ সেই লোমহৰ্ষক স্মৃতি সকলোৱে এতিয়া চকুত জলজল পটপট হৈ আছে। সেই স্মৃতি মাৰ নৌ যাওঁতে আন এক ঘটনা সংঘটিত হ'ল। এহাল বৃদ্ধ দম্পতীক হত্যা কৰা হৈছে। বেলতলাৰ সার্ভেত বৃদ্ধ দম্পতীক হত্যা কৰিছে দুৰ্বৃত্তই। ডকাইতে এই হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। নিশা সংঘটিত হৈছে এই ঘটনা। ঘৰত কোনো নাছিল। পুত্ৰ আৰু কন্যা কৰ্মসূত্ৰে বহিৰাজ্যত থাকে আৰু কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি দুৰ্বৃত্তই এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰিলে। ননী গোপাল বৰুৱা আৰু তেখেতৰ পত্নী মীনা বৰুৱাক হত্যা কৰিছে। ননী গোপাল বৰুৱাৰ বয়স প্ৰায় 86 বছৰ আৰু পত্নীৰ বয়স 67 বছৰ বুলি জানিব পৰা গৈছে। কৰ্মসূত্ৰে পুত্ৰ আৰু কন্যা বহিৰাজ্যত থাকে। এগৰাকী বেংগালোৰত থাকে আৰু এগৰাকী মুম্বাইত থাকে বুলি জানিব পৰা গৈছে। আমি শেহতীয়া দৃশ্যাৱলী দেখুৱাই আছোঁ তেখেতৰ বাসগৃহৰ পৰা। এয়া দৃশ্যাৱলী দেখুৱাই আছোঁ, এক্সক্লুচিভ ভিজুৱেল দেখুৱাই আছোঁ। ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি দুৰ্বৃত্তই এই ঘটনা সংঘটিত কৰিলে। ননী গোপাল বৰুৱা আৰু তেখেতৰ পত্নীৰ নাম হৈছে মীনা বৰুৱা। ঘৰত কোনো নথকাৰ সুযোগত বৃদ্ধ দম্পতীক আক্ৰমণৰ লক্ষ্য কৰিলে দুৰ্বৃত্তই। ডকাইতে এই ঘটনা সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে। সার্ভেত বৃদ্ধ দম্পতীক নৃশংস হত্যা আৰু মহানগৰীত এতিয়া শিহৰণকাৰী ঘটনা যেন নিত্যনৈমিত্তিক ঘটনাত পৰিণত হৈ পৰিছে। আন্তিমা হত্যাকাণ্ডৰ ঘটনা স্মৃতি, লোমহৰ্ষক স্মৃতি মাৰ নৌ যাওঁতে আন এক ঘটনা সংঘটিত হৈছে মহানগৰীত আৰু এইবাৰ ঘটনাৰ স্থান হৈছে সার্ভে। বেলতলাৰ সার্ভেত বৃদ্ধ দম্পতীক হত্যা কৰা হৈছে। বিকাশ শৰ্মা আছে অধিক তথ্যৰ বাবে। বিকাশ শৰ্মা, আন্তিমা হত্যাকাণ্ডৰ এই লোমহৰ্ষক স্মৃতি মাৰ নৌ যাওঁতে আন এক শিহৰণকাৰী ঘটনা সংঘটিত হ'ল এইখন মহানগৰীত। হয় ভাবিছোঁ এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে আমি দেখুৱাবলৈ চাওঁ গৃহতে দেখিবলৈ পোৱা গৈছে যে ঢলপুৱাই এক চাঞ্চল্যকৰ ইয়াত হত্যাকাণ্ড সংঘটিত হৈছে। ইয়াত পত্নী আৰু স্বামীক অতি নৃশংসভাৱে ইয়াত হত্যা কৰা হৈছে আৰু প্ৰাৰম্ভিক তদন্তত আৰক্ষীয়ে ইতিমধ্যে এই সমগ্ৰ হত্যাকাণ্ডৰ আঁৰত ইয়াত ডকাইতিৰ সন্দেহ এটা ব্যক্ত কৰিছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ ননী গোপাল বৰুৱা আৰু মীনা বৰুৱা নামৰ পতি পত্নীহালক ইয়াত অতি নৃশংসভাৱে ইয়াত হত্যা কৰা হৈছে আৰু এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে আৰক্ষীয়ে তেওঁলোকে ইয়াত যি প্ৰাৰম্ভিক তদন্ত সেই তদন্ত কৰিবলৈ ইতিমধ্যে আহি উপস্থিত হৈছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ ৰাতিপুৱাৰ ভাগতে এক ভয়ংকৰ খবৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰবাসীৰ বাবে, কাৰণ পতি পত্নী ইয়াত শুই থকা অৱস্থাতে অতি নৃশংসভাৱে ইয়াত
হত্যা করা হয়েছে আর ইতিমধ্যে আরক্ষে ক্ষিপ্রগতিতে তদন্ত প্রক্রিয়া ইতিমধ্যে আরম্ভ করেছে আর এই মুহূর্তে আমি দেখুৱাইছো ইয়াত যে সকল স্থানীয় লোক আছে তেওঁলোকৰ মাজতে আতঙ্কময় পরিবেশে বিরাজ করেছে কারণ যেটা শুই আছিল তার পিছত তেওঁলোকে খবর পাইছিল যে পত্নী আর স্বামীক অতি নিশংসভাবে হত্যা করা হল। বাইদেউ আপনার সন্দেহ কি হয় গোটেই সন্দেহটো আমার এই মানে এইবিলাক যে কামলাবিলাক আহে ধরে লোক বাহিরত কাম করিবর কারণে মানুহ আনে ন হাজিরা সাজিরা হ্যাঁ তেনেকুৱাই বা অলপ চিনাকির ভিতর হব আর তেনেকুৱা যেন সন্দেহ হয়। এই ঘরটোত কোন কোন থাকে? তেওঁলোক হাজবেন্ড ওয়াইফ দুজনে আছিলে আর তেওঁলোকর মানে একদম বাচ্চার পৰা এই হতক ডাঙৰ কৰিছে তেওঁলোক থাকে এটো ঘৰত থাকে কিন্তু এওঁলোকক তো বাচ্চার পৰা ডাঙৰ কৰি বিয়া বাৰু পাতি এটা নাতি পুতিকো তেওঁলোকে ইংলিছ মিডিয়ামত পঢ়াই আছে মানে একদম ঘৰুৱা টাইপৰ আৰু। তেওঁলোকৰ ফেমিলি আৰু কোন কোন? ফেমিলি দুজনী ছোৱালী এজনী লণ্ডনত থাকে আৰু এজনী বোম্বেত থাকে আৰু লৰা নাই। তেখেত চাকৰি কত কৰিছে? কি কোৱাচোনে? ৱাটাৰ ৰিচোৰ্চত ইঞ্জিনিয়াৰ আছিলে। সন্দেহটো কি হয় আপোনাৰ? সন্দেহ ডকাইতিও হ'ব পাৰে চুৰ হ'ব চুৰ আহিলেওতো খালী হাতে নাহে নহয় কিবা লৈয়ে আহিব নিশ্চয় গতিকে হয়তো বাইদেউ সাৰ পায় বাইদেউ তাৰমানে গহনা পিন্ধি থাকে পূৰা গহনা পিন্ধি থাকে হীৰা চিৰা চব আছে বাইদেউৰ তাৰপিছত সেইবিলাক পিন্ধি থাকোঁতে সেই চাগে খোলোতে গাৰ পৰা গাত নাই নিশ্চয় আমিতো চাব যোৱা নাই এই গাত যদি একো অলংকাৰ নাই তেতিয়াহ'লে হয়তো বাইদেউৰ গাৰ পৰা খোলোতে তেওঁ সাৰ পালে চাগৈ এই সাৰ পোৱাৰ কাৰণে মাৰিলে নাজানো সেইবিলাক গম নাপাওঁ দেখা নাই নহয় মূৰত মাৰা বুলি শুনিছোঁহে মূৰতে মাৰিছে বোলে। হয় আমি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে এইটো চন্দনগৰৰ এক নম্বৰ বাসগৃহ আৰু এই বাসগৃহতে পতি পত্নীক অতি নিশংসভাৱে ইয়াত হত্যা কৰা হৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকে আহি উপস্থিত হৈছে আৰু ঘটনাৰ সমগ্ৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। বাইদেউ যিহেতু মোৰ লক্ষী পূজাৰ দিনা হৈছে আমাৰ ঘৰৰ পৰা মোৰ অলমষ্ট 4 তোলামান সোণ লৈ গুচি গৈছে আৰু 30,000 কেচ আমি তিনিটা ৰুমত বেডৰুমত শুই আছোঁ আমি একোৱে গম মই 12 বজাত ৰাতি শুইছোঁ কিন্তু তাৰপিছত একোৱে গম নাপাওঁ মোৰ মূৰৰ ওপৰতে আলমাৰি পূৰা খুলি চব উলিয়াই নি চফাত এনেকৈ মেলিছে নট ইভেন ৰূপ নিয়া নাই পাৰ্ল নিয়া নাই একো খালী সোণ কেচ আৰু কেচ জানিছিলে ভালকৈ জানো আণ্টি আংকালহঁত আণ্টিয়ে মোক ইভেন লক্ষী পূজাত ফোন কৰিছে পুতুৱে তোমাক চব এইটো কেনেকৈ জানিম এতিয়া আমাৰ ঘৰতো গেট তলা মৰা আছে আৰক্ষী বিষয় আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰাৰম্ভিক তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে কি সন্দেহ হয় আপোনাৰ? অলপ চাই আছোঁ আমি অলপ হয় ইতিমধ্যে দেখিবলৈ পাইছে যে আৰক্ষী ইয়াত আহি উপস্থিত হৈছে আৰু তদন্ত প্ৰক্ৰিয়া তেওঁলোকে অব্যাহত ৰাখিছে কাৰণ ইয়াত গেট বন্ধ অৱস্থা থাকে তেওঁলোকে তাৰপিছত কেনেকৈ এইটো বাসগৃহত ডকাইত দল প্ৰৱেশ কৰিলে সেয়া এই মুহূৰ্তত আৰক্ষীয়ে ক্ষিপ্ৰগতিত চাই আছে আৰু এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ যিহেতু মহানগৰী চন্দননগৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু দেখিবলৈ পাইছে যে পতি পত্নীক অতি নিশংসভাৱে ইয়াত হত্যা কৰা হৈছে হত্যাকাৰীয়ে কিদৰে প্ৰৱেশ কৰিছিলে সকলোবোৰ তথ্য আৰক্ষীয়ে তন্ন তন্নভাৱে তেওঁলোকে চাই আছে ক'ত প্ৰহাৰ কৰা হৈছিলে এই সমগ্ৰ তথ্য কিছু সময় পিছতে পোহৰলৈ আহিব আৰু এই মুহূৰ্তত আমি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে শুই থকা অৱস্থাতে এক নিশংসভাৱে ইয়াত যি হত্যাকাণ্ড সেই হত্যাকাণ্ড সংঘটিত হোৱা বুলি ইতিমধ্যে স্থানীয় লোকসকলে তেওঁলোকে আমাক জানিবলৈ দিছে কাৰণ এইটো যিটো বাসগৃহ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই বাসগৃহটোত পতি পত্নী তেওঁলোকে বসবাস কৰি আহিছিলে তেওঁলোকে যিটো বাসগৃহত তেওঁলোক ইয়াত আছিলে আৰু সেই বাসগৃহটোত আমি পৰিৱেশ ইতিমধ্যে দেখুৱাইছোঁ যে তাত গেটত গ্ৰিল বন্ধ অৱস্থাত আচলতে চোৰে ভিতৰত প্ৰৱেশ কৰিছিলে ডকাইতৰ দল প্ৰৱেশ কৰা বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে আৰু এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে আৰক্ষীয়ে সকলোবোৰ তদন্ত তেওঁলোকে অব্যাহত তেওঁলোকে ৰাখিছে। বাইদেউ এইটো ঘৰ আপোনালোকৰ নেকি? ৰাতিপুৱা মই যাব ওলাইছিলো কামলৈ চাইকেলটো লৈ পেলাই চাওঁ যে আপোনাৰ গেৰেজৰ যোনটো খিৰিকী আছে পিছফালে এইটো ভাঙা তাৰপিছত আমাৰ মিছ যে কান্দি কান্দি পিছফালে গ'ল দৰ্জাখন খুলিলে চাওঁ যে গোটেই ৰুম খোলা লণ্ডন বন্ধ হৈ আছে তাৰপিছত চোৱাৰ পিছত চালো যে আইতাৰ মানে কাপোৰটো গুচাই চালো এইখিনিত ফাটা আইতাৰ মাথা ফাটাই দিছে ককাৰ দুটাৰে বিচনাতে আছে দুয়ো ডেট দুৱাৰটো মানে যোনটো মেইন দুৱাৰ সেইটো মানে একদম লক হৈ আছে কোনো খুলিব নোৱাৰে
मैं बाथरूम दर्जा दी सुमाई ना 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 गम पा ना कब दादा गमे पा ना एकांश लोक आईत बहुत अलंकार पिंधि ना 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 मिसा कथा कैसे अलग पेन्दे सबे पेन्दे नियम तो सबे रखे राति ना साढ़े ना दसटाल लगे पाई भात बनाय तक खा लवा दी पे भात सत खाई घर आसो राति गम पाई रात सतटा गम पाई मोर आज अठारह बीस बस मैं बंद थके बंद थके गम पा ना कौन बजे पुलिस विचार कर भल्के गम पा जा ना ना ग्रिल तो भांगा ग्रिल तो भांगा हाँ ছোৱালী আপোনাৰ বিদেশত থাকে এটা বেংগালোৰ না বম্বেত থাকে মোৰ নাম আকাশ চৌধুৰী হয় কাকা আইতাই আমাক চাই আছিল ইমান দিনৰ পৰা কোভিডৰ পৰা বাহিৰৰ পৰিৱেশো আৰু দেখুৱাবলৈ চেষ্টা কৰিম হাৰ্ডলি ঘৰত কিমান 15-20,000 থাকিব আমি একো নাজানো ভাল মানুহ ভেৰি নাইচ পিপল ইন দ্য ছচাইটি কি হ'ব বেয়া এইটো চুৰি ডকাই ডকাই হ'ব ডকাইত হ'ব চুৰ হ'ব বেলেগ একোৱে নাই একোৱে নাই খুব বেছি 15-20,000 সিম্পল ভাল ফ্যামিলির মানুষ হয় ভাল ফ্যামিলির মানুষ আমি একো নাজানো পুলিশে জানে ইয়াত স্থানীয় লোকসকলে তেওঁলোকে ইতিমধ্যে উল্লেখ করেছে যে ডকাইতৰ সন্দেহ হ'ব পাৰে চোৰৰ সন্দেহ হ'ব পাৰে আৰু দেখিবলৈ পাইছে যে ইয়াত যিসকল স্থানীয় অঞ্চলবাসী ৰাইজ আছে তেওঁলোকৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে কাৰণ এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে এক চাঞ্চল্যকৰ হত্যাকাণ্ড পুৱাই মহানগৰীত জোকাৰি গৈছে আৰু যিটো বাসগৃহ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই বাসগৃহটোত অতি নিঃশংসভাৱে পতি পত্নীক ইয়াত নিঃশংসভাৱে হত্যা কৰা হৈছে আৰু কিদৰে এটা পুলিশেহে বিচাৰিব এইটো ছাৰ এইটো আমি গম নাপাম নাই অকল মাথাটো তেজ ওলাই আছে আইতাৰ মাথাৰ পৰা তেজ ওলাই আছে দুটা দুইগৰাকীৰ মূৰতে তেজ ওলাই আছে বিচনাতে শুই আছে শুই আছে মোৰ ৰাতিপুৱা মই ভিডিঅ' কৰিছোঁ মোৰ মোবাইলত আছে মোৰ মোবাইলটো ছাৰতে লৈছে পিছত নাজানো কি কৰে ছাৰতে মোবাইলটো আছে মই ৰেকৰ্ডিং কৰিছোঁ চব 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 মানে আলমাৰি চালমাৰি কাগজ পাতি চব লণ্ড মণ্ড হৈ আছে সেইখিনিয়ে আৰু বেলেগ নাজানো আৰু ৰাতিটো আমি 10:30 তাৰপিছতো শুই যায় অঁ মই মিছাজে বনাই মোৰ মিছাজে বনাই মই নবনাওঁ নাই নাই ইয়াতে আছিলে অকলে থাকে ল'ৰা ছোৱালীটো আপোনাৰ ডাঙৰ বাইদেউজনী বিদেশত থাকে আৰু সৰুজনী বম্বে না বেংগালোৰত থাকে জাহাজৰ ইঞ্জিনিয়াৰ আছিলে মই জানাত অঁ ৰাতিপুৱা আমাৰ 7:00 গম পাইছোঁ কামত যেতিয়া যাবলৈ ওলাইছোঁ মই 7:30 ডিউটি যাই পাব লাগে তেতিয়া ঠিক মই যাম আৰু মাত দি যাওঁতে চালোঁ চিৰিকি চিৰিকি ভাঙা তেতিয়া আমি সোমাই গ'লোঁ চালোঁ যে চব লণ্ড ভণ্ড হৈ আছে তেতিয়াহে গম পালোঁ আৰু হয় হয় সন্মুখৰ